আজি আনবক্সিং কৰিম Realme earphone, Realme Buds wireless earphone. এইটো যিকোনো এন্ড্ৰইডৰ লগত কানেক্ট কৰিব পাৰিম আমি। এইটো wireless earphone হয়, magnetic types. দুটাই একলগ কৰিলে অটোমেটিক ব্লুটুথ অন হৈ যাব বা এৰোৱাৰ লগে লগে আকৌ অন হৈ যাব আৰু ব্লুটুথ যিটো পাৱাৰ আছে এইটো হ'ল 5.0 এইটো এতিয়া যদি আপুনি ফ্লিপকাৰ্টত দেৱালী অফাৰত লয় 1400 পাই যাব আৰু যদি অফাৰ শেষ হোৱাৰ পিছত আপুনি লয় তেতিয়া আপোনাৰ 2000 বা 2200 টকাত পাই যাব। বলক আনবক্সিং কৰোঁ। কাভাৰটো বহুত ধুনীয়া পেকিং কৰিছে। এইটো অৰেঞ্জ কালাৰৰ আছে, এইটো তিনিটা কালাৰৰ হয়, গ্ৰীণ কালাৰ, অৰেঞ্জ কালাৰ আৰু য়েলো কালাৰ। এইটো অৰেঞ্জ কালাৰৰ আছে, একদম সফ্ট প্ৰিমিয়াম কালাৰৰ, দেখাত বহুত ধুনীয়া দেখা যায় অৰেঞ্জ কালাৰটো। বহুত ধুনীয়া কালাৰ, প্ৰিমিয়াম কালাৰ। চাওঁ ইয়াৰ বক্সৰ ভিতৰত আৰু কি আছে। বক্সৰ ভিতৰত বিশেষ একো দিয়া নাই। বক্সৰ ভিতৰত ইমান বেছি কিছু নাই একো। ইউজাৰ মেনুৱেল আছে। ইউজাৰ মেনুৱেল কাম নাই, ইউজাৰ মেনুৱেল বেচিক্স ইনফৰমেশ্যনহে থাকে। এইখিনি আমাৰ জানা আছে। এইটো হ'ল USB কেবল আৰু হৈছে হেডফোনৰ কভাৰ। ইয়াৰ টাইপ হৈছে, এইটো টাইপ হৈছে ৱায়াৰলেছ হেডফোন। এইটো তিনিটা কালাৰৰ হয়, গ্ৰীণ, অৰেঞ্জ এণ্ড য়েলো। এইটো যিটো মেগনেটিক টাইপ এইটো ডমিনিক। মেগনেটিক টাইপত দুটা এয়াৰফোন একলগ কৰাৰ লগে লগে ষ্টপ হৈ যাব, আকৌ দুটা এৰোৱাৰ লগে লগে ব্লুটুথ অন হৈ যাব আৰু নইজ কেঞ্চেলিং নাই। এইটো যেনেকুৱা শব্দ থাকিব শব্দৰ ভিতৰত কথা পাতিলে এইখিনি শব্দ শুনাই যাব আৰু ব্লুটুথ ভাৰ্চন হৈছে 5। অল ব্লুটুথ ডিভাইচত ইউজ কৰিব পাৰিব এইটো। আৰু এইটো হৈছে ৰিজেকশ্যন বুটম, ভলিউম আপ এণ্ড ডাউন বুটম, মাজতো হৈছে ৰিজেকশ্যন বুটম আৰু এইটো চাৰ্জাৰৰ চকেট। আৰু ব্লুটুথ ৰেঞ্জ যিটো হ'ব এইটো 10 মিটাৰ ৰেঞ্জত হ'ব।